গীতিকাৰে গীত লিখে, কবিয়ে লিখে কবিতা। হৃদয়ৰ অনুভূতি গীত আৰু কবিতা যিহেৰে প্ৰকাশ নকৰক, কেতিয়াবা কোনোবাটো কবিতাৰ সাংগীতিক মূৰ্চনাই হৃদয়তন্ত্ৰিক দি যায় অনন্য সুখানুভূতি। সেয়েহে গীতৰ সমান্তৰালভাৱে কবিতাৰ মাধুৰ্যতাৰ প্ৰতিও ৰুচিশীল লোকৰ আছে বিশেষ আকৰ্ষণ। আৰু ইয়াৰ বাবে আজি অগ্নিগড় নিউজৰ বিশেষ শৈল্পী পৰিক্ৰমাত আমি আপোনালোকলৈ আগবঢ়াইছোঁ দুটি কবিতাৰ এক বিশেষ অনুষ্ঠান। পেছাত এগৰাকী অভিযন্তা, তেজপুৰৰ সীমান্ত বৰা। নীৰৱে আকৌ ৰচনা কৰি আহিছে বহু কবিতা। এইগৰাকী অভিযন্তা কবিয়ে ৰচনা কৰা নিবেদিতা বৰুৱা বৰাৰ ভিডিঅ' সম্পাদনা আৰু আৰাধনা ভূঞা বৰাই আবৃত্তি কৰা এটি কবিতাৰ লগতে দৰং মহাবিদ্যালয়ৰ ছাত্ৰ আদিত্য অংকুৰনাথে আবৃত্তি কৰা এটি জ্যোতিপ্ৰসাদ আগৰৱালাৰ কবিতাৰে আজিৰ এই অনুষ্ঠান। ৰং বঙৰ বাকৰিত কবি সীমান্ত বৰা। পাহাৰৰে একা বেকা পদূলি, ৰদে খামুচি ধৰা কাৰ্বি গাঁওখনি, পথাৰত সোণোৱালী লাজুকি হয়, তাই যে পুৰত হ'ল। কত সজ বিবিধ আকাৰ ৰং, দাৱনীৰ কাঁচিত উজলি চিৰা চিৰা সোণগুটি, সৰু সৰু আলিত ডাঙৰিত দুলি দুলি, ককাইৰে কান্ধত পঢ়া খনি, বিৰিয়াত নাচি সোণালী মুঠি, চোতালত অপেক্ষাত গৃহিণী, ন ন চিত্ৰৰ পেকক আৰু পিনি, জেউৰাতে আউজি নাঙল আৰু মৈ, ভঁৰালৰ গা ধুই টোখোন, গোহালিত পাগলী বলদ, গৃহস্থৰ চকুত নতুন সপোন, ঘৰ শুৱনি তামোল পাণ লাও, বাৰী শুৱনি সীমাৰে পুখুৰী, পুথি ভকুৱাৰ ভোগালী ভেলাঘৰ, শুভ্ৰ হংসৰ অভিজাত জলকেলি, মুকলি আখল ঘৰ জুহালৰ ধোঁৱা, জ্যোতিৰে সাদৰী ৰস ঘৰা, বাতিৰ আৰাকে চকু টিপিয়াই কত যে তৃপ্তি ব্যঞ্জনৰ সমাহাৰ, নেদেখাক দেখি নোপোৱাক পাই মোৰে প্ৰিয়াই নিজকে হেৰুৱাই, কোলাত ৰং বঙৰ গোলাপী কলি, মনতে হেঁপাহৰ ৰং উপচাই, ক্ৰমে হেঙুলিৰ চোতালকে চুমা, আবেলিৰ জেউতিত দিনান্তৰৰ বাণী, কাঁচিয়েও জিৰণি লয় উভতো দূৰণিৰ ৰং হৃদয়তে সানি। ৰূপকোঁৱৰ কবিতা বিশ্বশিল্পী। শিল্পী মই তিনি কাল, অতীতৰ বৰ্তমানৰ অনাগত ভৱিষ্যৎ, আদিতে যাত্ৰা কৰি অনাদিলে যাওঁ, ধ্বংসৰ মাজেদি মই ৰূপান্তৰেদি ৰূপ পাই নৱতম সৃষ্টিৰ সৰিতা জৰাওঁ, জনতাৰ হৃদয়ত মোৰ সোণোৱালী দেশ, মই পিন্ধো বিশ্ববেশ, নতুন দৃষ্টিৰে চাওঁ সৃষ্টি অনিমেষ, নানা ভাষা নানা আশা নানা জাতি বৰ্ণ চিনি, মই শুনো ঋণী ঋণী বিশ্ব জনতাৰ এক অপূৰ্ব সংগীত, সেই সংগীতৰ প্ৰতিধ্বনি তুলুমূৰ গানে সুৰে, সাম্যৰ সমৃদ্ধিৰ সৌন্দৰ্যৰ মহামহত্বৰ পাতিবৰে শান্তিৰ নৱলোক এই পৃথিৱীত, মোৰ কল্পনা মেধা বুদ্ধি মনিষাৰে মোকে কৰি সংস্কৃতিৰ অপূৰ্ব আধাৰ, মোকে কলিতা কৰি জ্বলাওঁ বিশ্ব চাকি, বিশ্ব জনতা পূজা, সেই পূজাৰ প্ৰধান অৰ্ঘ কৰি মই মোকে দিওঁ উপহাৰ, মোকে কৰি সুৰ সুপচাৰ
বিশ্বচুরি জনতার জয় জয়কার হোক জয় জয়কার। এই পরিক্রমা যুগুতালে পঙ্কজ বড়ুয়া।